আগষ্ট অৰ্থাৎ শুকুৰবাৰৰ পৰা ডিব্ৰুগড়ত অনুষ্ঠিত হৈছে বাৱন্ন সংখ্যক অসম ৰাজ্যিক ভাৰোত্তোলন প্ৰতিযোগিতা জিলাখনৰ মিলন নগৰস্থিত মাল্টি পাৰ্পজ ইনডোৰ স্পৰ্টছ প্ৰেক্ষাগৃহত শুকুৰবাৰে পুৱা প্ৰায় আঠ বজাৰ পৰা অনুষ্ঠিত হৈছে ডিব্ৰুগড় জিলা ভাৰোত্তোলন সন্থাৰ সৌজন্য ডিব্ৰুগড় জিলা শৰীৰ চৰ্চা সন্থা আৰু অসম সংঘৰ সহযোগত তথা অসম ভাৰত্তোলন সন্থাৰ তত্বাৱধানত অনুষ্ঠিত হোৱা এই ৰাজ্যিক ভিত্তিত ভাৰোত্তোলন প্ৰতিযোগিতাখন চিনিয়ৰ জুনিয়ৰ আৰু ছাব জুনিয়ৰ কেটেগৰীত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতাত ৰাজ্যখনৰ প্ৰায় তিনিশ আশীগৰাকী খেলুৱৈ অংশগ্ৰহণ কৰিছে ফিফটি টু অল আছাম ৱেইট লিফ্টিং চেম্পিয়নশ্বিপত আমাৰ ডিব্ৰুগড়বাসী ৰাজ্যখনে ভাল খবৰ আমাৰ ইউথ জেনেৰেশ্যনৰ কাৰণে আমাৰ ভাল খবৰ সেইটো কাৰণে আমি ফিফটি টু অল আছাম ৱেইট লিফ্টিং আমি পাতিবলৈ লৈছোঁ আৰু আগন্তুক আমাৰ যাতে উঠি অহা নৱপ্ৰজনে এইবিলাক যাতে জানে আৰু গাঁৱৰ পৰা আমাৰ প্ৰায় ৱেইট লিফ্টিঙো কি হয় আমাৰ দুখীয়া মানুহে মিডিল ক্লাছ মানুহে খেল খেলে আমি এইটো কথা আমি মেছেজ দিব বিচাৰিছোঁ যে ৱেইট লিফ্টিং কৰিলে কোনো দুখ নাপায় বা সৰু চাপৰ বুলি কয় আমাৰ আগতে কিন্তু ৱেইটলিফ্টিঙৰ কৰি পেলাই আমাৰ যথেষ্ট সুনাম কৰিব পাৰে আৰু আছাম অলিম্পিক এছ'চিয়েচনৰ আণ্ডাৰত এই গেমটো হয় সেইটো কাৰণে মই ভাবোঁ আমাৰ ডিব্ৰুগড়বাসী ৰাইজে যাতে ওলাই আহক ৱেইট লিফ্টিং শিকিবলৈ আহক আমাৰ নিচে অসমীয়া সংঘৰতে আমাৰ প্ৰশিক্ষক কেন্দ্ৰ আছে তাত আমি ফ্ৰী অফ কোচ আমি ৱেইট লিফ্টিং আমি ফ্ৰী অফ কোচ শিকাই থাকোঁ তালৈ আহক আমি এই মিডিয়া যোগেদি আপোনালোকৰ পৰা জনাব বিচাৰোঁ যে আহক ওলাই আহক আৰু আমাৰ লগত সহযোগ কৰক তাকে কৰি মই ধন্যবাদ জনাইছোঁ বাৱ বাৱন্নতম সদৌ অসম ভাৰত্তোলন প্ৰতিযোগিতাৰ আজি যোৱাকালিৰ পৰা আমাৰ ডিব্ৰুগড়ত অনুষ্ঠিত হৈ আছে যোৱাকালি টেকনিকেল গোটেই কামখিনি ছেটিং হোৱাৰ পিছত আজি ৰাতিপুৱা আঠ বজাৰ পৰা আমাৰ মূল প্ৰতিযোগিতাবিলাক আৰম্ভ হৈছে আৰু এই প্ৰতিযোগিতাখনত অসমৰ আটাইকেইখন ডিষ্ট্ৰিকৰ পৰা প্ৰতিনিধিত্ব কৰিছে ট'টেল প্ৰায় তিনিশ আশীগৰাকীমান প্ৰতিযোগী ইয়াত অংশগ্ৰহণ কৰিব মানে জুনিয়ৰ ছাব জুনিয়ৰ জুনিয়ৰ আৰু ছিনিয়ৰ তিনিটা কেটেগৰীত ল'ৰা ছোৱালীৰ উভয় পক্ষই ইয়াত প্ৰতিযোগিতাত অনুষ্ঠিত হ'ব আৰু এই প্ৰতিযোগিতাতে পৰৱৰ্তী সময়ত অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰতিযোগিতাত আমাৰ অংশগ্ৰহণ কৰিব লগা খেলুৱৈসকলক ইয়াত নিৰ্বাচিত কৰিব আৰু ইতিমধ্যে আমাৰ এই প্ৰতিযোগিতাখন ডিব্ৰুগড়বাসী ৰাইজৰ সহায় সহযোগত আমি আগবঢ়াই লৈ মানে আগবঢ়াই লৈ গৈ আছোঁ আৰু আৰু আগন্তুক দুটা দুটা দিন আমাৰ আছে এই দুটা দিনত আমাৰ সকলো সহযোগত খুব সুন্দৰভাৱে পৰিসমাপ্তি হ'ব বুলি আমি আশা কৰিছোঁ অসম আদিত্য ডিব্ৰুগড় এন কে এছ হোণ্ডাইলৈ স্বাগতম নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্ছ ডিলাৰ হৈছে এন কে এছ হোণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী ম'ষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচাল্টেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুল্লী অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে লগতে এন কে এছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল চাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাশ্বিং ফেচিলিটি হুইল বেলেঞ্চিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কেছ খুন্দাই লৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক